গুড়ুৱাই পেলোৱা হ'ল, ধ্বংস কৰা হ'ল, তাকো চালোঁ। বেথুকান্দিৰ ব্ৰিজটো, বেথুকান্দিত তিনিটা ব্ৰিজ হৈছিলে, তাৰে দুটা নিজে নিজে হৈছিলে। মানে বৰাকৰ নদীয়ে, বৰাকৰ পানীয়ে বেথুকান্দিত দুটা ব্ৰিজ কৰিছিলে, কিন্তু সেইকেইটা আমি ৰক্ষা কৰিবলৈ সক্ষম হৈছিলোঁ। সেইকেইটা ব্ৰিজৰ পৰা ৰাইজক ৰক্ষা কৰিবলৈ সক্ষম হৈছিলোঁ। তাৰ 50 মিটাৰ আগত দুষ্কৃতিকাৰীয়ে এটা ব্ৰিজ কৰি দিলে, এটা খান্দি, নিজে খান্দি ব্ৰিজ কৰিলে। তাৰ কাৰণে এই ভয়াবহ প্ৰলয়ৰ সৃষ্টি হ'ল প্ৰথমবাৰৰ কাৰণে শিলচৰত। মই অত্যন্ত দুঃখিত, কিন্তু এই গৰহিত কাম কৰা ব্যক্তিসকলক ৰেহাই নিদিওঁ, কঠোৰ শাস্তি দিয়া হ'ব, আৰু এনেকৈ যাতে ভৱিষ্যতে কোনোৱে মথাউৰি কাটি নিদিয়ে, এইটোৱে দৃষ্টান্তমূলক শাস্তি দি তাক সতৰ্ক কৰি দিয়া। চাওক, এতিয়াতো টেম্পৰেৰী কাম কৰিছোঁ, স্থায়ী কামখিনি নৱেম্বৰ মাহত। গুৰুৱাই পেলোৱা হ'ল, ধ্বংস কৰা হ'ল, তাকো চালোঁ। বেথুকান্দিৰ ব্ৰিজটো, বেথুকান্দিত তিনিটা ব্ৰিজ হৈছিলে, তাৰে দুটা নিজে নিজে হৈছিলে। মানে বৰাকৰ নদীয়ে, বৰাকৰ পানীয়ে বেথুকান্দিত দুটা ব্ৰিজ কৰিছিলে, কিন্তু সেইকেইটা আমি ৰক্ষা কৰিবলৈ সক্ষম হৈছিলোঁ। সেইকেইটা ব্ৰিজৰ পৰা ৰাইজক ৰক্ষা কৰিবলৈ সক্ষম হৈছিলোঁ। তাৰ 50 মিটাৰ আগত দুষ্কৃতিকাৰীয়ে এটা ব্ৰিজ কৰি দিলে, এটা খান্দি, নিজে খান্দি ব্ৰিজ কৰিলে। তাৰ কাৰণে এই ভয়াবহ প্ৰলয়ৰ সৃষ্টি হ'ল প্ৰথমবাৰৰ কাৰণে শিলচৰত। মই অত্যন্ত দুঃখিত, কিন্তু এই গৰহিত কাম কৰা ব্যক্তিসকলক ৰেহাই নিদিওঁ, কঠোৰ শাস্তি দিয়া হ'ব, আৰু এনেকৈ যাতে ভৱিষ্যতে কোনোৱে মথাউৰি কাটি নিদিয়ে, এইটোৱে দৃষ্টান্তমূলক শাস্তি দি তাক সতৰ্ক কৰি দিয়া। স্থায়ী সমাধান, চাওক, এতিয়াতো টেম্পৰেৰী কাম কৰিছোঁ, স্থায়ী কামখিনি নৱেম্বৰ মাহত। গুৰুৱাই পেলোৱা হ'ল, ধ্বংস কৰা হ'ল, তাকো চালোঁ। বেথুকান্দিৰ ব্ৰিজটো, বেথুকান্দিত তিনিটা ব্ৰিজ হৈছিলে, তাৰে দুটা নিজে নিজে হৈছিলে। মানে বৰাকৰ নদীয়ে, বৰাকৰ পানীয়ে বেথুকান্দিত দুটা ব্ৰিজ কৰিছিলে, কিন্তু সেইকেইটা আমি ৰক্ষা কৰিবলৈ সক্ষম হৈছিলোঁ। সেইকেইটা ব্ৰিজৰ পৰা ৰাইজক ৰক্ষা কৰিবলৈ সক্ষম হৈছিলোঁ। তাৰ 50 মিটাৰ আগত দুষ্কৃতিকাৰীয়ে এটা ব্ৰিজ কৰি দিলে, এটা খান্দি, নিজে খান্দি ব্ৰিজ কৰিলে। তাৰ কাৰণে এই ভয়াবহ প্ৰলয়ৰ সৃষ্টি হ'ল প্ৰথমবাৰৰ কাৰণে শিলচৰত। মই অত্যন্ত দুঃখিত, কিন্তু এই গৰহিত কাম কৰা ব্যক্তিসকলক ৰেহাই নিদিওঁ, কঠোৰ শাস্তি দিয়া হ'ব, আৰু এনেকৈ যাতে ভৱিষ্যতে কোনোৱে মথাউৰি কাটি নিদিয়ে, এইটোৱে দৃষ্টান্তমূলক শাস্তি দি তাক সতৰ্ক কৰি দিয়া। স্থায়ী সমাধান, চাওক, এতিয়াতো টেম্পৰেৰী কাম কৰিছোঁ, স্থায়ী কামখিনি নৱেম্বৰ মাহত।